অত্যাধিক খরাঙে দহিছে এতিয়া রাজ্যবাসীক আর বিশেষকৈ যিসকল কৃষক আছে তেওঁলোক পৰিছে সমস্যাত। কারণ তেওঁলোকে যিসমূহ মাটি চহাই থৈছিল এফালৰ পৰা চিৰাল ফাট দিবলৈ আৰম্ভ কৰিছে। কিয়নো পানী নাই, বৰষুণ নাই, এতিয়া বৰষুণৰ অভাৱত কঠীয়া পেলাব পৰা নাই। যিহেতু এতিয়া জেঠ মাহ বাৰিষা আৰু জেঠ মাহতেই তেওঁলোকে শালি ধানৰ কঠীয়া সিঁচে কিন্তু পথাৰ চহাই থৈছে ঠিকেই, এটুপিও পানী নাই, সতীৰ্থ দেখাব এই মুহূৰ্তত, যাক লৈ যথেষ্ট চিন্তিত হৈ পৰিছে কৃষকসকলে। মই যিহেতু গহপুৰৰ বাকৰি দলনি অঞ্চলত উপস্থিত আছোঁ আৰু এই গহপুৰৰ প্ৰায় সংখ্যক অঞ্চল প্ৰায় শুকান মৰুভূমি সদৃশ হৈ পৰিছে কৃষিভূমিসমূহ, কিয়নো তেওঁলোকে যথেষ্ট কষ্ট কৰি চহাই থৈছিল কিন্তু বৰষুণ আশা কৰিছিল বৰষুণৰ, কিন্তু বৰষুণ নাই, যাৰ ফলত এফালৰ পৰা খৰাঙে দহিছে, শালি ধানৰ কঠীয়া তেওঁলোকে সিঁচিব পৰা নাই। আপোনাৰ ওচৰলৈ আহিছোঁ, দেখিছোঁ এফালৰ পৰা গোটেই শুকাই আছে, পানী নাই, যিহেতু এতিয়া শালি ধানৰ কঠীয়া পৰাৰ সময়, গতিকে কেনেকুৱা সমস্যা আপোনালোকৰ? এতিয়া আমাৰ খেতিয়কৰ মহা মানে বিপুল সমস্যা হৈছে, বৰষুণ নাই, ইফালে আমাৰ মাটি চহাই উলিয়াই থোৱা আছে, এতিয়া যদি আমি কঠীয়া নেপেলাওঁ তেতিয়াহ'লে আমি শালি ধানৰ খেতি কেতিয়া কৰিম? আৰু আমাৰ এই অঞ্চলটো হ'ল বানপানী অঞ্চল, আমাৰ আগতীয়াকৈ কঠীয়া নেপেলালে আমাৰ ইয়াত কঠীয়া নাথাকে, সম্পূৰ্ণ কঠীয়া বানপানী আহি উটুৱাই লৈ মাৰি পেলায়, গতিকে আমাৰ এতিয়া মহা সমস্যা হৈছে। আমাৰ চৰকাৰৰ কোনো জলসিঞ্চনৰ ব্যৱস্থা নাই, গতিকে আমি চৰকাৰৰ ওচৰত অনুৰোধ জনাওঁ যাতে আমাৰ এই বাকৰিদলি অঞ্চলত জলসিঞ্চনৰ ব্যৱস্থা কৰি আমাৰ কৃষকসকলৰ এক মহান উপকাৰ সাধন কৰে। নিশ্চয় জলসিঞ্চনৰ ব্যৱস্থা কৰিলে অঞ্চলটোৰ বহু কৃষক কিন্তু উপকৃত হয়। আপোনাৰ ওচৰলৈ আহিছোঁ, কঠীয়া পেলাব পাৰিছে নাই এতিয়া? নাই নাই। কিয় পৰা নাই? খৰাং হৈছে, হেৰি হৈছে, কৃষি মাটি হাল বাই থৈছে, শুকান হৈ আছে, কঠীয়া পাৰিবলৈ অসুবিধা হৈছে, পাৰিব পৰা নাই, ৰাইজৰ বহুত অসুবিধা হৈ আছে, কি কৰিম এতিয়া? নিশ্চয় কৃষকসকল চিন্তিত হৈছে, যিহেতু আপোনালোক কৃষক, এই খেতিমুঠিৰ ওপৰতে আপোনালোকৰ আশা বছৰটোৰ, যিহেতু সময়মতে যদি কৃষি কাৰ্যসমূহ আৰম্ভণি কৰিব নোৱাৰে তেন্তে কেনেকুৱা চিন্তা হয় আপোনালোকৰ? আমাৰতো এতিয়া কি কৰিব উপায় নাই আৰু, ল'ৰা ছোৱালী জীয়াই ৰাখিব লাগিব ন, বানপানী আহিলে বানপানী অহাৰ আগতে এই কঠীয়া পেলাই থ'ব লাগে, কঠীয়া পেলাব পৰা নাই। পানীৰ ব্যৱস্থা কি হ'ব যিহেতু এনেদৰে যদি খৰাঙে হৈ থাকে? বৰিং কৰিব লাগিব, তাৰ পৰাটো উপায় নাই, যথেষ্ট খৰচ হ'ব তেতিয়া, বৈধ খৰচ হ'ব ন। হয় সতীৰ্থক পুনৰ দেখাবলৈ কৈছোঁ, এইসমূহ ভূমি এফালৰ পৰা আচলতে শুকাই টান হৈ গৈছে। আপোনাৰ ওচৰলৈ আহিছোঁ, দেখিছোঁ কৃষিভূমিত এতিয়া একেবাৰে শুকান পৰিৱেশ, খৰাং পৰিৱেশ, যি সময়ত পানীয়ে ভৰপূৰ হৈ থাকে, কেনেকৈ কেনেকুৱা সমস্যা এতিয়া আপোনালোকৰ? সমস্যা মানে এইটোৱে আৰু, দেখিছেই না আপোনালোকে কিমান সমস্যা, খৰাং হৈছে, এতিয়া কঠীয়া ৰাখিব পৰা নাই, আমাৰ ইয়াত সকলো কৃষিজীৱী আৰু বিশেষ মানে বিকল্প নাই, খেতিৰ ওপৰতে আমাৰ সকলো ৰাইজ মানে নিৰ্ভৰ, গতিকে ৰাইজে আৰু কৈছে যে চৰকাৰৰ ফালৰ পৰা যদি কিবা সুবিধা পায় তেতিয়াহ'লে আমি কঠীয়াটো অকণমান আগতীয়াকৈ ৰাখিব পাৰিম। নিশ্চয় আচলতে প্ৰতিগৰাকী কৃষকৰে একে সমস্যা, এতিয়া খৰাঙে দহিছে, বৰষুণ নাই, এতিয়া শেষ ভৰসা হিচাপে বৰষুণলৈ আশা কৰি আছে, যেতিয়া বৰষুণ আহিব পথাৰত পানী হ'ব তেওঁলোকে কঠীয়া সিঁচিব, কিন্তু কেতিয়া বৰষুণ আহিব ইয়ে এতিয়া আচলতে ডাঙৰ প্ৰশ্ন হৈ পৰিছে।